হেল্ল' হাই নমস্কাৰ মই জগন্নাথ জি এছ টি গোটেই চেনেল আপোনালোক স্বাগত জনো আজি ভিডিঅ'ৰে আপোনাৰ জানিপাৰিব আপোনাৰ পাখে যদি ৰজ ভে ৰচি তাহ আপোনাক কেমিতিয়ালাইন থ্ৰোৰে এপ্লাই কৰিবে কাই কলকাতাৰ ৰছে সেই আপোনাৰ ৰজ ভে কৰিলে যাকে আপোনাক মেচুৰিটি ক্লেম কৰি পাৰি নেকি কি আপোনাৰ বন্দ হৈ ৰ যমেণ্টৰ নিৰ্দেশক্ৰম অনুসাৰে আপুনি ৰজ ভে যদি ৰখি যদি অনলাইন থ্ৰোৰে এপ্লাই কৰি দিয়ন্তু যা ফল আপোনাৰ মেচুৰিটি ক্লেম পইচা টিপাৰিব ত আপে মানে কেমি এপ্লাই কৰিব ভিডিঅ'ৰে আপোনাৰ সম্পূৰ্ণ তথ্য জাযুৰি আপোনাৰ বিনাশ কেৱল যায় শেষ পৰ্যন্ত দেখিলে আপোনাৰ সম্পূৰ্ণ তথ্য জানি পাৰিব যদি কিছু মনৰে ডাউট ৰৈ যায় কমেণ্ট বক্সৰে কমেণ্ট লেখিকি জইাই আপোনাৰ সম্পূৰ্ণভাৱে ৰিপ্লাই জাইবে তো ক'ৰ ৰখিছোঁ আজিৰ আপডেট চালু ডেৰি নকৰি ভিডিঅ' টাৰ্ট কৰিব যদি আপোনাৰ চাহি আপোনালোকৰ যি ৰজ ৰজ ভে ৰচি তাহে কেমি ক্লেম কৰিব আজিৰ ভিডিঅ'টো আপোনাৰ সম্পূৰ্ণ দ্বিতীয় জনাই য' চেলোক নোৱাৰ কৰি আছিল চেনেল কুছক্ৰাইব কৰিব পাখে বন্ধু নেকি নব্বৈ নোটিকেশ্যন অন কৰি দিয়া আপোনাৰ এতিয়া ফুল প্ৰচেছ টি জড়িব আপোনাৰ ৰজ ভে এপ্ট ডিপ্ৰ কমিটৰ যি ৰ আপোনাৰ মেচুৰি কেতিয়া ক্লেম কৰবে আজিৰ টপিকে সম্পূৰ্ণ ডিটেইলছৰে ভিডিঅ'ৰে জানিবি ত বিনা শেষ পৰ্যন্ত দেখোন ত'লে আপোনাৰ সম্পূৰ্ণ তৃতীয় জানিপাৰিব যদি আপুনি এই ৱেবছাইটক আচাৰক চাওঁ সৰ্বপ্ৰথমে ক' কৰিব আপোনাৰ যে কোনো ব্ৰাউজৰ কিবা চৰ্চ কৰবে ৰজ ভেলি ঠিক আছে ৰজ ভা চৰ্চ কলাপৰা আপুনি দেখি পাৰ্থবে ৰজ ভেট ডিপ কমিটি যোন ৰ বা ৰজ ভে এ ডি চি ত' ইমেমে ক্লিক কৰিব যদি আপোনাৰ এই ৱেবছাইটে আপোনাৰ ডাইৰেক্ট আচিব আপোনাৰ ডেছক্ৰিপচন তলে লিংক দে দিয়ে তেতিয়াহ'লে আপুনি এই ৱেবছাইট কৈছে আচি চাৰিলা পৰে আপোনাৰ এই ভাড়া ইণ্টাৰফেছ টি ৰ যদি আপোনাৰ মোবাইল ৰেচিপি আপোনাৰ থ্ৰী ডিডৰ যি দেখি থ্ৰী ড্ৰিড আপোনাৰ ডেক্স মোড কৰি নেবেব ঠিক অঁ ধৰপ আপলোড চাৰ্টিফিকেট ৰে ক্লিক কৰিব ক্লিক কলপে আপোনালোকৰ সম্পূৰ্ণ পেজ টিব দেখি পাৰিব এই আপোনাৰ ৰব আপলোড চাৰ্টিফিকেট যি ৰ আপোনাৰ তিনিটৰী ৰ ইনভেষ্টৰ কৰিমিনি অদৰ যদি আপোনাৰ যি মানে ইনভেষ্টৰ এপ্লাই আপোনালোকে যি ধৰক ইনভেষ্টৰ নহয় মৰি যায় কি যায় নমিনি যদি টেঙা নমিন অনুসাৰে আপোনাৰ আপ্লাই কৰি পাৰে অৰ্দৰ ৰ যোনৰ ডেথ হৈছিল নমিন নাই যে অদৰ অনুসাৰে আপোনাৰ কৰি পাৰিব সৰ্বপ্ৰথমে ইনভেষ্টৰ উপৰি ক্লিক কৰি নেওচোন ইনভেষ্টৰ উপৰি ক্লিক কলাপৰা দেখন্তু আপোনাৰ কম্পানী নেম পলাই আছে তো আপোনাক ৰজ ভেলি যেতিয়া সাৰা কম্পানী অতি তাৰ সম্পূৰ্ণ ডিটেইলছ টি পলাই আছে আপোনাৰ হিচাপে আপোনাৰ ৰজ ভে কোনো ই অঁ আপোনাক দেখি পাৰিব আপোনাৰ ডিছপ্লে আগতে দেখি পাৰ্থে

কাংকি মেণ্ডেটৰ আছে মেল কি ফিমে যা চুজ কৰিব ফোন নম্বৰটো আপোনাৰ দে নেবেবে ফোন নম্বৰটো দি নেওচি তো এই আপোনাৰ দেখি পাৰ্থক্য যদি ইমেল আইডি অঁ যদি আপোনালোকৰ অঁ দিয় নদে কিছু অসুবিধা নাই মেণ্ডেটৰি নুহে ঠিক অঁ যদি আপোনাৰ দাবী চাওঁ দিয়ক সবটৰ ৰহিব কাকিনে যদি ইমেল থ্ৰুৰে আপোনাৰ কিছু জাতিপাৰিব কি পইচা আছিলে কি নাই ঠিক আছে তাৰপিছত আপোনাক জনাইদেবিলাক আপোনাৰ ইমেল আইডি দেওবাৰ ত ইমেল আইডি দে চাৰিলে আপোনাৰ দেখিব ভেৰিফাই ভেৰিফাই উপ ক্লিক কলপে ফোন এণ্ড ইমেল ভেৰিফাইড অকে উপৰি ক্লিক কৰিব পৰা ভেৰিফাইড হৈ ঠিক আছে তুকুটি স্ক্ৰল কৰিব আপোনাৰ দেখি পাৰিব যে আইডেণ্ট ৰ ক্লিক কৰিব যদি আপোনাৰ পোন্ধৰ হাজাৰ এব্ভ থেচুৰি এমাউণ্ট ট্লেম কৰিব আপোনাৰ আধাৰ কাৰ্ড দেৱনি পান কৰ্ড এণ্টৰ কৰি নেহেবাৰে পান কাৰ্ড ট্যাধ্যমূলক যদি আপোনাৰ বেছি আকাৰ এমাউণ্ট তি ৰ পান কাৰ্ড এণ্টৰ কৰোঁ এণ্টৰ কৰি চাৰিলা পাওঁ দেখি পাৰিব পান কৰ্ড নম্বৰ পলাই আছো পান কাৰ্ড নম্বৰ টেদি তো পান কার্ড কেমনি নম্বরটি দেবে আপনার ডিসপ্লে আগে দেখিপার্থে এইভাবে আপনার পান কার্ড নম্বরটি থাকি আপনারা এই পান কার্ড নম্বরটি দেনবে আপনার পান কার্ড দেবে ঠিক আছে তো পান কার্ড নম্বরটি সারা পরে আপনার সেকেন্ড ইনভেস্টর জয়েন্ট যদি আপনার কিছু সেকেন্ড আপনার মানে তো যদি সে জয়েন্ট হোল্ডর থাকবে তাঁর না দেবে এজ দেবে জেন্ডার সিলেক্ট করবে ফোন নম্বর দেবে আইডেন্টি চুজ করবে যদি আপনার সেকেন্ড ইনভেস্টর দিয়ে না তো আপনার মানে কিছু ফিল করা দরকার

तो ये फिलअप कर सारे तौक स्क्रोल करेंगे तो एंटर कर सारा आपखीपे नेेम अफ आप दैंक इनभेस्टर तो, ची, करने ग्राम रह तो, जी, जी, तो आप बैंक रही है बैंक ट चूज कर नावे कहींशा ग्राम बैंक एप अदर बैंक आप बैंक ट चूज कर नाउं ठीक अच्छे तो बैंक ट चूज कर सारा आप ब्रांच आप खेत पासबुक नेम अफ द्रांच कौं ब्रांच रि एंटर कर नागरेंगे आपने ब्रांच दबापी चाहूना ठीक

তাহলে আপনার মানে দিয়ে নদে কিছু অসুবিধা না চলবে না ঠিক আছে তো এটি আপনারা দেখিপাতে হবে আইএফ সি করদা ব্যাঙ্ক ব্যাঙ্কের তো আপনার সেভিং ব্যাঙ্ক আকাউন্ট আপনার দেখবে পাসবুকের তো একউন্ট নম্বরটি আপনার যে আইএফসি কোর্টটি এন্টার করে নেবে তো এন্টার করে সারা পরে আপনার তুমি স্ক্রল করবে দেখেলস অফ ইনভেস্টমেন্ট কে টাকা আপনার ইনভেস্টমেন্ট করে তা সে আপনার কিছু ফিল অপ করা পড়বে তো ইনভেস্টমেন্ট সার্টিফিকেট নম্বর বন্ড নম্বর তো আপনার মানে জাঁথে রোজ ভ্যাল উপরে যে সার্টিফিকেট নম্বরটি তো আপনার ডিসপ্লে দেখিপুরে

তেট এণ্টৰ কৰিসাৰ পৰা আপোনাৰ দেখি পাৰিব এমাউণ্ট ৰি এড দা মেচুৰিফণ্ড বাইদা কম্পানী ইফ এনি যদি আপুনি মেচুৰি পূৰ্বৰ যদি কিছু টকা ত'লে আপুনি তেতিকি টকা ইনপুট কৰিব যদি আপোনাৰ কিনা আপোনাৰ জিৰ' জিৰ' উপ ক্লিক কৰো মানে আপোনালোকৰ জিৰ' জিৰ' এমাউণ্ট ক্লিক কৰোঁ তাপেৰে আপোনাৰ সেইপৰি দেখি পাৰ্থে এমাউণ্ট অফ প্ৰিন্স নট ৰিফণ্ডেড ন এমাউণ্ট ক্লেম তো কো আপোনাৰ ক্লেম চাহ আপোনালোকৰ অভ্যস আপোনাক জমু পাই নহয় তো আপোনাৰ যি টকা হৈ পুট কৰ ঠিক আছে ধর দিও আপনার পর মাড়শো টাকা দেশ ইন্টু ষাটিয়ে দেবে ঠিক আছে ষাটিয়ে যে ইনভেস্টমেন্ট সেটা বসাই দেবে তো আপনার এন্টার টু গেট কত টাকা টাকা এমাউন্ট বসাই দেবে আপনার ডকুমেন্ট যে আপলোড এর উপরে ক্লিক করবে তো ক্লিক কলাপরে আপনার মানে ডকুমেন্ট পিওড বাই দা ইনভেস্টর সারা ডকুমেন্ট রয়েছে ইনভেস্টমেন্ট তাপরে একলজমেন্ট স্লিপ যে অরিজিনাল আইডে প্রুফ বা আপনার পান কার্ড ভোটর কার্ড আধার কার্ড ড্রাইভিং লাইসেন্স আউ এটিমধ্য আপনাদের দেখবে যে আড্রেস প্রুফপ আপনার আধার কার্ড ক্ডারে ফটো কপি বা ব্যাঙ্ক পাসবুকের ফটো কপি লাগবে ফটো কপি বা ক্যানসেল চেক যদি আপনার নাই আপনার ডবল আপনার ব্যাঙ্ক পাসবুক ফ্রন্ট পেজটি আপলোড করে নেবে সব কিছু যদি আপলোড করে নাইওছি তো এটি আপনার দেখবেন চুজ ফাইল ক্লিক কলাপরে এটি আপলোড আছে আপলোড উপরে ক্লিক করা আপলোড উপরে ক্লিক কলাপরে অটোমেটিক গ্রিন গ্রীন টিয ত আপোনালোকে অৰিজিনাল কপি বা একলঞঞ্জমেণ্ট স্লিপ যোন ৰ চুজ ফাইল উপ ক্লিক কৰিব চুথ ফাইল উপ ফাইলটো অট'মেটিক পলাই আছো আপোনালোক দেখি পাৰ্থে যা চেভ কৰি ৰখি থাকি তা পলাই আছে একলঞ্জমেণ্ট স্লিপটা অপন কৰিব পলাই আছে আপলোড কৰি নেবে ঠিক আছে সেইটো আপোনাৰ দেখি পাৰ্থে আপলোড হৈছা বেয়া টিক্সিন পলাই আছে এই আপুনি দেখি পাৰ্থে অৰিজিনাল আইডেণ্ট প্ৰুফ যি ৰ চুথ ফাইল উপে ক্লিক কৰি আপোনাৰ

যদি আপনার ক্যানসেল চেক ক্যানসেল চেক দি কিন্তু ক্যানসেল চেক দিলে ভালো রেখে যেহেতু না আপলোড করে নাইও ঠিক আছে সব কিছু এটা গ্রেন্টিক হয়ে সারা পরে আপনার সম্বিড অব সমিড উপ ক্লিক করবে ঠিক আছে সম্বিট উপরে ক্লিক কালে দেখুন ইনভেস্টর হেজ সক্সেসফুল তো অক্প্রে ক্লিক করবে অক উপরে ক্লিক কলাপে আপনার তার ডাটসি দেখবে তো ইনভেস্টমেন্ট রয়েছে ইনভেস্টরমেন্ট ক্লিক করবে ক্লিক কলা এইভাবে লডিং নবো ঠিক আছে তো এটা আপনারা দেখবেন তো এন্টার সার্টিফিকেট নম্বর সার্টিফিকেট নম্বর দ্বারা আপনার সার্টিফিকেট নম্বরটি এনর করে নেবে ঠিক আছে এন্টর করে নাইও এন্টার করসারা পর যেমন এন ইউ